বৰ্তমান মই আহি আছো কৰিছোঁ পাহৰি থাকিলোঁ নহয় নাহৰকটীয়া জুনিয়ৰ কলেজলৈ আমি আহি আছোঁ যিহেতু আমাৰ খুৰুচ থিয়েটাৰ আজি ফাৰ্ষ্ট নাইট হ'ব তো তাৰ কাৰণে ভাবিলোঁ আপোনালোকক অলপমান পৰিৱেশটো দেখাই দিওঁ কিমান ধুনীয়া চাহ বাগান দেখিছে নিশ্চয় আমি এতিয়া বৰ্তমান গৈ আছোঁ কিছু সময়ৰ পাছত আমি নাহৰকটীয়া জুনিয়ৰ কলেজ পামগৈ বৰ্তমান আমি আহি পাইছোঁহি দেখিলোঁ এটা আইচক্ৰীমটো খাবলৈ ধুনীয়া বুলি ভাবিছিলোঁ কিন্তু ইমান সুন্দৰ নহ'লে বাতি এটাত ধৰাই পিনি দুভাগ কৰি কৰি দিছে টেষ্ট নোহোৱাৰ বাবে আইচক্ৰীমটো বেলেগক মই দি দিলোঁ খোৱা দেখিছেনে আমি সকলোৱে মিলি মিলি আইচক্ৰীম খাইছিলোঁ যিহেতু কমিটিৰ মানুহে আমাক ইয়াতে এই দোকান ওচৰতে থকা সৌ দোকানখন দেখিছেনে তাত আমাক চাহ খাবলৈ দিলে নেক্সট ডে প্ৰিঞ্জী আৰু মই আৰু স্নিগ্ধা আমি তিনিওজনী একেলগে আছোঁ যিহেতু আমাৰ গোটেই ছোৱালীখিনি নাহৰকটীয়া জুনিয়ৰ কলেজৰ প্ৰিঞ্চিপালজনে মানে এটা ঘৰ ঠিক কৰি দিলে আমি গোটেই আঠজনী ছোৱালীয়ে আমি একেলগে এটা বিল্ডিঙতে থাকিলোঁ যিটো তাত দাদা আৰু বৌ আছিলে তেওঁলোকৰে ঘৰ হয় এয়া আমি দেখিছিলে ৰেডি হৈ আছোঁ ছেটত যাবৰ কাৰণে এয়া আমাৰ স্নিগ্ধাই মেকআপ লগাই আছে ময়ো লগাম বাৰু নিশ্চয় দেখাম আপোনালোকক এয়া আমাৰ প্ৰিঞ্চিয়ে মেকআপ কৰি আছে মোক এবাৰ চাই লওকচোন মুখখন কি হৈ গৈছে এইটো ফাৰ্ষ্ট ষ্টেপ মোৰ হয় এইটো হৈছে ছেকেণ্ড ষ্টেপ যিহেতু গোটেইখিনি মই ধুনীয়াকৈ খান্দি ল'লোঁ ওপৰত মই পাউডাৰ মাৰি দিছোঁ দেখিছেনে লুকটো কেনেকুৱা হৈছে দেখিবলৈ কিন্তু ভাল নোহোৱা নাই তথাপিও মানে এবাৰ দেখাই দিম বুলি ভাবিলোঁ কেনেকৈনো মই মেকআপ কৰোঁ যিহেতু মই মেকআপ কৰি পোৱা নাই থিয়েটাৰত আহিছোঁ কাৰণে নিজে মেকআপ কৰিবৰ কাৰণে ট্ৰাই কৰিছিলোঁ বৰ্তমান আপোনাৰ মই ব্লাছ কৰি আছোঁ আইব্ৰোজো ধুনীয়াকৈ আঁকি ল'লোঁ কিতাপটো দেখাম বাৰু চিন্তা নকৰিব দেখাত হয়তো এতিয়া অলপ বেয়া লাগিব পাৰে যিহেতু মোৰ মেকআপটো আধা হৈ আছে দেখিছে ন চেলাইজো ভাল লাগিছিলে মই দেখিবলৈ যিহেতু মই নাজানো স্নিগ্ধাহঁতে ধুনীয়াকৈ মোক শিকাই দিছে মই এইটোৱেই লগাইছিলোঁ এতিয়া আইচিটোতো ধুনীয়াকৈ বনাই লৈছোঁ ভাল লাগিছেনে নাই নাজানো দেই বৰ্তমান মই আইচিটোটো কমপ্লিট হৈছে ভাবিটো হাইলাইটাৰ আকৌ লগাই লওঁ কণ্ট্ৰ'ৰ হাইলাইটাৰ মই ইউজ কৰিব নাজানো তথাপিও অলপ ট্ৰাই কৰিছোঁ আৰু নাহাঁহিব দেই মই অলপ মতি আছোঁ কিন্তু আইনাখন চাই চাই পাৰি আছোঁ পূৰা আৰু মুখখন বৰ্তমান মই চকুত আইলাইনাৰটো লগাই ল'লোঁ আইলাইনাৰ দেখিবলৈ কেনেকুৱা লাগিছে দেখিলেনে মোৰ লুকটো এইজনীয়ে মই বৰ্তমান যিহেতু আজি মই ফেশ্বন ডিজাইনাৰ ডিম্পি ওলাম তাৰ কাৰণে চকুযোৰ অকণমান সুন্দৰ কৰি ল'লোঁ বাকীটো সদায় যি যেনেধৰণে কওঁ তেনেকেই থাকে আৰু এইখন অকণমান দেখাই দিছোঁ মই আপোনালোকক আৰু স্নিগ্ধাও মোৰ লগতে ওলাই আহিলে দুইজনীয়ে হ'ব দেখিলেনে দুইজনীয়ে ওলাই পিনি যিহেতু তাই মাকৰ ৰোল কৰিছে সেইকাৰণে খীৰত সেন্দুৰ লগাই আছে দেই নাভাবিব আকৌ তাই বিয়া হোৱা নাই দেখিলেনে আমি শ্বুট কৰি শেষ কৰিলোঁ যিহেতু বৌয়ে আমি যিহেতু শ্ব' টাইমত আমি একো খাই নাযাওঁ কাৰণে বৌয়ে আমাক আপেল আৰু নাচপতি কাটি দিলে বৰ্তমান আমি এয়া খাই আছোঁ খাই পিনি এখেতে মুখত ভৰাই ভৰাই ৰেডি হৈছে ঠিক আছে সেইটো বৌ ল'ৰা সমীৰণ বৌয়েও খাই আছে এই আমাৰ লগত কৌ চপনি মাৰি থাকে সৰু যেন দাদা হয় যিহেতু আমি চলি যাবৰ কাৰণে ৰখি আছোঁ গাড়ীখন অহা নাই পাবহি যিহেতু আমাক নিবলৈ আহিব বৌয়ে ফোন কৰি আছে এয়া দেখিলে যে মই ৰেডি হৈ গ'লোঁ বৰ্তমান বিতোপনে আমাক নিবলৈ আহিছে লগত এজন ড্ৰাইভাৰ আহিছে কোন মই চিনি নাপাওঁ যিহেতু বিতোপনক মই মোৰ ভাইটি বুলি মাতোঁ মই আৰু সি মোৰ ভাইটিয়ে হয় বৰ্তমান আহিলে আমি গৈছোঁ বাবে আমি এতিয়া শ্ব' টাইম এইখন দেখিলে নে নাহৰকটীয়া জুনিয়ৰ কলেজ বৰ্তমান আমি পাই গ'লোঁ সি কেতিয়াদি সোমাই গৈ আছে সেয়া দেখিছিলে তাতে এটা কথা কওঁ এইজনী আকৌ আমাৰ মেম ভণ্টি বাইদেউ তাই আকৌ নাহৰকটীয়াত তেওঁগৰাকী বায়েক আছে বায়েকৰ ঘৰত থাকিলে আকৌ আমাৰ কাৰণে চিকেন চাউল লৈ আহিছিলে দে নেক্সট ডে আমি অকণমান শ্বপিং কৰিব যাওঁ বুলি ভাবিলোঁ বৰ
ভাইকেইজনে আমাক চিনি নাপাওঁ কাৰণে লগত লৈ গ'ল। আমি ঘূৰি আহি আছিলোঁ, যিহেতু বৌ ইয়াতে ৰখি আছে, দেখিছিলে এইখন বৌহঁতৰ দোকান হয়, দোকান দি বৌয়ে চাই আছে ধুনীয়াকৈ। আৰু মানে সেয়া আমি আৰু বৌহঁতৰ এইটো ফ্ৰণ্ট হয়, এইটো আহি আছোঁ বহুতৰ ঘৰতো দেখাম বুলি ভাবিছোঁ, তাকে অকণমান দেখাই দিছোঁ বাৰু দেই আপোনালোকক, দেখাই দিয়াৰ কাৰণে কিন্তু বেয়া নাপাব। ট্ৰেড ৰুমতে আমি আছিলোঁ তিনিওজনী, বাকীখিনি ওপৰত আছিলে। অঁ বৌয়ে ক'লে কি তোমালোক যাবা যেতিয়া, যিহেতু নেক্সট ডে যিহেতু তিনি নম্বৰ দিন হয় বদনামী নায়ক আছে কবিৰাজৰ, বৌয়ে ক'লে তোমালোকে ৰুটি খাই যোৱা ভাত নাখালে, মই অলপ বৌক হেল্প কৰি দিলোঁ। বৌয়ে এতিয়া বনাই আছে, বৌয়ে বৰ্তমান ৰান্ধি আছে আমাৰ কাৰণে। এইখিনি কিন্তু ভিডিঅ' সমীৰণে কৰিছে দেই, মই হ'লে কৰা নাই, মাকক ধুনীয়াকৈ ভিডিঅ'টো কৰি দিছে। বহুত কষ্ট কৰিলে বৌয়ে আমাৰ কাৰণে ভাত খুৱাই বনাই, তাৰপিছত যিটো আমাৰ ছোৱালীখিনি ৰেডি হৈ আছে সেইখিনি অলপ দেখাই দিছোঁ বাৰু, যদি ছোৱালী আমি ৰখি আছিলোঁ, দেখিছে মেকআপ আকৌ ফোন নম্বৰ কৰিছে, পটাপট দেখাই দিছোঁ দেই এইখিনি। যিটো আমাৰ ওপৰত ছোৱালীখিনি আছিলে, ছোৱালীখিনিয়ে ধুনীয়াকৈ ভিডিঅ'টো কৰি আছে, সময়লৈ কৰিছিলোঁ, তাদৰ অৱস্থাটো দেখিছিলোঁ। কিন্তু শ্ব' টাইমত কি কাপোৰ পিন্ধিম কি কাপোৰ নিপিন্ধিম, কৰোঁতে কৰোঁতে গোটেইখন লুটিয়াই দিয়ে আৰু কাপোৰ কানি। দেখিছেনে কাপোৰ কানি চাপাৰি, অঁ আহি পিনি আকৌ আমি শ্ব' টাইমত পালোঁ, দেখিছেনে আমাৰ ভাই ঘণ্টা কান্দ, ইমান ডাঙৰ আমাৰ নেক্সট, আমি যিহেতু ৰেডি হৈছোঁ যাব কাৰণে, যিটো আমাৰ জনীয়া কলেজত, এতিয়া এনেদৰে আমাক ৰাতিপুৱাই ভাত বনাই দিছে, খাই যোৱা কৰি ভাত বনাই আছে, বনাই পিনি ইহঁতে খাইছে, মোক মই বেজি নোলোৱাত, সেইকাৰণে মই বৰ লাহে ধীৰে খাম বুলি ভাবিলোঁ, আৰু সিহঁতি খাই থকা দেখি ভিডিঅ'টো পটককৈ কৰি ল'লোঁ। এইজনী মই পম্পী বা খাই আছে, দেখিছেনে বৌ ৰাতিপুৱাই ভাজি তৰকাৰী কিমান ধুনীয়াকৈ পটাপট বনাই দিছে। যিহেতু আমাৰ গাড়ীখন সদায় 9টা বজাতে থাকে, গাড়ীখন অলপ কিবা এটা বেয়া হ'ল, তাৰ বাবে আহোঁতে 11টা বজাত যাব বুলি ক'লে, আমাৰ চিন্তাই ভালকৈ ল'ব গৈছে। বৌ দাদাই বাহিৰতে ভাত খাইছে, আমি ছোৱালীখিনি যাতে যেনেকৈ ভাত খাইছোঁ তাৰ কাৰণে যিহেতু গাড়ীখন আহি পোৱা নাই, কাৰণে আমাক কমি গৈছে, মানে মানে ভিডিঅ' এটা কৰি ৰাখোঁ, যিজনী খাই গৈ চোৱাচোন গেছে এৰিকেইজনী য'তে ত'তে পৰি দিছে, মানে গাড়ীখন অহা নাই, যিহেতু 12টা বাজো বাজো, যিহেতু আমি আকৌ যাব লাগে নাহৰগুটি চোৱাচোন, তাত আমাৰ শ্ব' আছে, শ্ব' চোৱাচোন, বেগবোৰ মানে চব ৰেডি কৰি ৰাখি দিছোঁ, কিন্তু আপোনালোকে গাড়ীখন ভিডিঅ' দি মানে ফোন কৰিছোঁ, বাই বাই।